বেহৰবাৰী আউটপোষ্ট সহযোগ কৰিলে আইটেক্স ডেজলাৰ ৰিয়েল কসমেটিক্স ফৰ ৰিয়েল পিপল। এই মেডামে মোর চাকরি খাইহে এরব, ডিউটি ঠিক মতে করবা লাগব, নহলে চাকরি যাব মোর। ও দাদা, মো কিন্তু বড় বেলেগকে সন্দেহ এটা হয়েছে। না মোরও ইচ্ছা, কিন্তু অকনমান সন্দেহ হব ধরেছে। কিন্তু এই মই সেটো কথা কোয়া নাই, এই রাজুয়া তো যে কথাটো পাতিলি সেটোহে সন্দেহ হয়েছে। ও ও, সেটো কথা মানে রাজুয়া তো মানে ঘরে কুটুর বেমার, এতিয়া ডক্টরে বলে কইছে কিডনিটো খোলাব লাগিব। মো মূর্খ পাইছ হা, রাজুহতর কুকুরটোর বেমার হল আর তোর কিডনিটোর লগত কি সম্পর্ক আছে? বলছুন বল, এতিয়া এইবিলাক কথা পাতিব নালাগে বল। আরে দুইটা খুচরা পয়সা কোন ফলে যায় হে? উপায় এনে মাথাটো গরম হয়ে আছে, জি টি বকি না থাকিবি। ও ধেমালি কইছ বউ নিজর বুলি? এটা ধেমালি করা সময় নহয়, যোয়া কালি বড় ঘর নাই, লগতে মোহনও নাই, আমি বিচারি ফুরছো। ও হয় নাকি? তো জানো নেকি মানুষজন কলৈ গেছে? মই কৰনে খুদিছে ন? ও এতে কি ভাবিছ, জানা যদি কৈ দে আকো। বা রোদ্দাল বুড়া খাও খাও মুদি ধৰি আছে ন? রোদর কথা বাদ দে, মানুষজনৰ কথা ক। কোন ক বলক কলে? আহা মই পিছে পিছে আহক, কলমি আহক। কলগেট তো আছে না? নাইয়ে। অহ আছে দে। নহয় আপনি ভালকে নকয় কিয় কলে যাব? আরে অপারেশনত যাম বলি কোয়া নাই নাকি? মই কিহৰ অপারেশন? এই রাক্স আর আমসর রেকেরর কথা মেডামে কোয়াটো শুনা নাই নাকি? না শুনিছো, কিন্তু আপনার অপারেশনলে কোনে লগ ধরলে? বা কিয় লগ ধরবা লাগে? যাবা লাগে বলি গম পালো, যা তো মোর দায়িত্ব। এনেকে দায়িত্ব লওয়াজন দেখা নাই? তোরা মই তেনেকুয়া নকবিছুন, তই তেনেকুয়া কলি মোর বুকুটো ফাটি যায়। বা বুড়া কথা শুনো, মই আপোনাক কি অ মই কথা কলে যে আপোনাৰ বুকু ফাটি যায়, এবিলা কথা কলে মই ভাল নাপাও দেই। তই ভুল বুজিছায়ে তোরা, মই কব বিচাৰিছো কি, তই বিএসএফৰ ঘৈনী হিচাপে অপারেশনত গেলি ভালহে পাব লাগে। ও ঠিক আছে দিয়ক, মই বাৰু উৎসাহ দিছো, আপুনি অপারেশনলৈ যাওক, অপারেশনলৈ গৈ শহীদ হওক। জয় হিন্দ! ডাইরেক্ট বুড়াটোক শহীদে কৈ দিলা যে। এ শহীদটো উঠাই লছোন তোরা মাই। ঠিক আছে উঠাই লছো বাৰু দিয়ক। থ্যাংক ইউ, বেষ্ট অফ লাক। ম্যাডাম মই রেডি, কক কেতিয়া কত যাব লাগে? কত যায় আপনি? অপারেশনর কি হয় অপারেশন? আরে দ্রাক্সর অপারেশন। ধুনিয়াকে বহি লৈ নিজৰ বুলি চাহ কাপ খাই লৈ পেলাই পাতো। ৰাকেশ বলচোন বল। দাদা যাবাটো লাগবই মেডাম, গতিকে মই আগুৱাই থাকো, আপোনালোকে পিছত আহিলে হল। তাকে খাইঘৰীয়া, আমি বিহু ফাংচন চাবলৈ যামতো, তেখেত আগত যাবগৈ, আগত গৈ চিট ৰাখি থব আমাৰ কাৰণে, নহয় জানো? আচ্ছা কলৈ যাব মেডাম, আৰু অপাৰেশ্যনটো কত হব? খাগুৰে এই মানুহজনক আপুনি যাবলৈ দিয়কচোন,
কামৰ সময় যদি এনেকৈ নটংকি কৰি থাকে আমি কামত কনচেনট্ৰেট কৰিম কেনেকে? বসুমতৰী আপুনি যাওকচোন যাওক। অ ছাৰ মই কিন্তু অপাৰেশ্যনত যাম বুলি ভাবি আছো, আপোনালোকে হে মোক যাবা দিয়া নাই। নাজাৰ কাৰণে কিন্তু মোক চাকৰিৰ পৰা খেদবা নোৱাৰা দেই, মই কৈ দিছো। যাওক বুলি কৈছো নাই মই? অ ছাৰ। আপৰে কি মানুহ, পাগল কৰি দিব দেখোন আৰু বেছি দিন থাকিলে। ডিএসপি মেডাম আছেনে? আছে। এইখন দি দিব। কোনে দিয়া বুলি কম? তোৰ বাপেৰে দিয়া বুলি কবি। চিনি পোৱা নাই, এছকি মাৰিম। বাপেকে দিয়া বুলি কম। খাৰকৰীয়া, এই আগৰ ড্ৰাগছ আৰু গাঞ্জাৰ কেছকেইটাৰ লগত এই প্ৰেজেণ্ট ড্ৰাগছ টেকেটৰ কোনো সম্পৰ্ক নাই। কিন্তু মেম, আগৰ সেই কেছকেইটা ধৰা অপৰাধীকেইজনক মাতি আনি আকৌ এবাৰ সোধপোছ কৰা যায় নেকি? ডেফিনেটলি কৰক। মেডাম, আপোনালৈ এখন চিঠি আহিছে। কোনে দিছে? মই সোধোতে তোৰ বাপেৰে দিয়া বুলি কৈছে। এইবোৰ মানুহ হৈছে চাকৰিত কিয় ৰাখি থৈছে না আপুনি? কিয় মেডাম? যোৱাচোন যোৱা। নমস্কাৰ ডিএছপি লতা গাভৰু মেডাম, শুনিছোঁ বৰ যুঁজ থকা ডিএছপি বোলে আপুনি। আমাৰ পিছত বোলে আপুনি বৰ বেয়াকৈ লাগিছে। অঁ, আমি কোন সেইটো কোৱাই নাই। আপুনি এইকেইদিন ড্ৰাগছ আৰু ইলিগেল আৰ্মছৰ কেছটোত যে মাথা মাৰি আছে, আমিয়ে সেইবোৰ কৰি আছোঁ। কিন্তু ধৰিব পাৰিব জানো আমাক? নোৱাৰে। বুঢ়া আঙুলি দেখুৱাইছোঁ আপোনাক আৰু আপোনাৰ পুলিচ বাহিনীক। ইয়াতে আমি ঘাটি পাতি ব্যৱসায় কৰি আছোঁ। চিটিৰ ভিতৰতো হ'ব পাৰে, বাহিৰতো হ'ব পাৰে, মানুহৰ মাজতো হ'ব পাৰে আৰু জংঘলতো হ'ব পাৰে। যদি দম আছে আমাক ধৰি দেখুৱাওক। চেলেঞ্জ কৰিছোঁ আপোনালোকক, চেলেঞ্জ। অবু, আপুনি থানালৈ কিয় যাব লাগে, মোৰ কথাটো শুনকচোন। তাকেছো, ইমান গৰমত মূৰটো নুচু পাবি, তই যাও। আৰে আপোনালোকে টেনচন কিয় লৈছে, মই আছো না। এই ৰাকেশ, তই আমাৰ কথাবিলাক গম পালিয়ে নহয়। পালো। বহুত টেনচনত আছো দেই আমি। আহা, কেকেটা মোহনকহে উলিয়াই দিব লাগে। আৰে উলিয়াই দিয়াটো মোৰ চুটকিৰ কাম। তই কেনেকে উলিয়াবি? বাতি চালনা কৈ দিম, হাজিৰ হৈ যাব নিজৰ বুলি। ফুটুৱা চবে চব। আপুনি বৌক বুজাওক, মোৰ কেপাচিটিৰ কথা আপুনি বৌক বুজাই দিয়ক। এই বৌহেঁতি নুবুজিলে, মোৰ তোৰ কথা বুজাত নাই। বা, একে ঘৰ দুটা অবুজ হল দেই। এজন ল'ৰা আহি থানাৰ সন্মুখত এখন চিঠি দি থৈ গ'ল, সি নামটো সুধিব নোৱাৰিলে। নামটো সোধাটো বাদেই দিয়ক, সি মুখখনো মনত ৰাখিলে। হেলমেট পিন্ধিছিল মেডাম। হেলমেটটো থাপকৈ খুলিব নোৱাৰিলি? হ'ব, এনে থাপকৈ খুলি দিয়া জনি। অ, খুলিছোতো ছাৰ, এবাৰ কলেজলৈ গৈ থাকোঁতে বাইকত গৈ থকা ল'ৰা এটাই জোকাইছিলে, দৌৰি গৈ তাৰ হেলমেট থাপককৈ টানিলোঁ। ভাওনা পাতিছোঁ মই ইয়াত, ভাওনা পাতিছোঁ। আউট, সব গেট আউট। আপুনি কি কথা কয় বাৰু, মানুহজন তেনেকুৱা বুলি ভাবিছে নেকি? কত যাব পাৰে তেতিয়াহলে সি? এইকাৰণে কৈ আছো, আচ্ছা পাতিটো চলাই দিওঁ না। চৰত দাঁত এটাও নথমে একদম। আপুনি বৌক বুজাওক, আপুনি বুজালে বুজিব নিজৰ বুলি। কি কথা? চাওক দে, এতিয়া কেকেটা মোহন এতিয়া নাই, মই ভাবিছো বাতিটো চলাই দিওঁ, তেওঁলোক ওলাই যাব। এতিয়া অভিভাৱকৰ এটা মানে হেৰি এটা লাগিবনে নালাগে, পাৰ্মিশ্যন এটা আৰু পইচা পাতিও কথা আছে ন? থানাত এনে টেনচন চলি আছে, মাথা গৰম কৰিব নাইভি দে তই। থানাত কি টেনচন? এইখিনি সময়তে মেম আমাক খাতনিয়াৰক দৰকাৰ, তেওঁ শিলচৰ যোৱাটো দুদিনমানৰ কাৰণে পষ্টপন কৰিব নোৱাৰিনে? মাতক খাটনিয়াৰক, নালাগে শিলচৰ যাবলৈ। অ'কে মেম। ক'ৰ পৰা আহিব তেওঁ? কালি ৰাতিৰ পৰা ঘৰতে নাই। কি? হয়।
অপারেশনটো আমি ট্যাক্টফুলি করব লাগিব খাগুরিয়া। ইয়েস ম্যাম। আর এই অপারেশনটো আমি পুলিশি কায়দায় করব নোৱাৰো। আমি বেলেগ কায়দা ইউজ করব লাগিব। আর স্পেশালি এই অপারেশনটো যিখিনি মানুহ ইনভলভ থাকিব তেওঁলোকৰ প্রেজেন্স অফ মাইন্ডটো কিন্তু ভাল হ'ব লাগিব। যিকোনো টাইমৰ যিকোনো সিচুয়েশনৰ কাৰণে তেওঁলোকে সাজু হ'ব লাগিব। এইখিনি সময়তে ম্যাম আমাক খাতনিয়াক দরকাৰ। তেওঁ সিলচৰ যোৱাটো দুদিনমানৰ কাৰণে পোষ্টপন কৰিব নোৱাৰেনে? মাতক খাতনিয়াক নেলাগে সিলচৰ যাবলৈ। ওকে ম্যাম। ক'ৰ পৰা আহিব? তেওঁ কালি ৰাতিৰ পৰা ঘৰতে নাই। কি? হয়। চোৱাচোন কি সময়ত কি ঘটনা ঘটিল। তাকে ইফালে কেকেদা নাই, ইফালে চিঠি দি থানালৈ ধমকি আহিছে। ধমকি দিয়াটোকতো ধৰিমেই, লগতে কেকেদাকো উদ্ধাৰ কৰি আনিম। ইমান সহজ পাইছা? মাথাই কাম কৰা নাই অ। মই আজিলো তোমাৰ কিডনী ধান্দাত হৈ গ'ল আকৌ। কি ঘটনা? কিডনী ধান্দা মানে? মই কি গায়ক হ'ব নালাগে? এইটো বুজিছো মুকুত দাদা, কিন্তু গানৰ লগত কিডনীৰ কি সম্পৰ্ক? সম্পৰ্ক আছে। কিয়? কিডনীৰে গান গায় নেকি? ও গাবও পাৰে বুইছা, লতাজীয়ে বোলে কিডনীৰেও গান গাইছিল। এই বাকলি তুমিও মনে মনে থাকাচোন। সেয়া ওকে, থেংক ইউ ম্যাডাম। খাতনিয়াৰ শিলচৰ যোৱা নাই। তেনেহলে কলৈ গ'ল তেওঁ? বাইদেউ, কোনোবাই ক'ৰবাত মাৰি পেলাই ধোৱা নাইতো। তেনেকে কিয় ভাবিছে? যিমানে সময় গৈছে মনলৈ বেয়া বেয়া চিন্তাবোৰ আহি আছে। ম্যাডাম, এইখিনিতে কথাষাৰ মন কৰিব। কথাষাৰ শুনিহে ৰুব নোৱাৰি ভিতৰলৈ সোমাই গুচি আহিলোঁ। মানে শুনিলোঁ বাহিৰতে কোনোবা দুজন মানে বোলে চিঠি এখন দি থৈ গৈছে। আমাৰ থানাৰ মানুহক চেলেঞ্জ কৰিবলৈ তেওঁলোকে ইমান সাহস পালেনে? সিহঁতক ধৰিব লাগিছিল দেই, নিজৰ বুলি কৈছোঁ। হ'ব তই এতিয়া যা। মেডাম, বাহিৰলৈ অকণ আহিব নেকি? কিয়? কিবা কেছ এটা সম্পৰ্কে কথা এটা আছিল। ইয়াতে ক ছাৰ প্লিজ। মানে আপোনাকক তো ক'ম, আগতে মেডামক তো কৈ লওঁ। মেডাম আহক বাহিৰলৈ এপাক। আহিছোঁ বল। মেডাম, মানে তোৰ ছাৰক কোৱা নাই, ছাৰ মানে গড়গড়া আহিব যে। কথাটো ক। তাকে মানে ৰাম, পাতনি মিলি থাকিব নালাগে, ডাইৰেক্টলি মোক কথাটো ক। আজি চিঠিত দি যোৱা ল'ৰাকেইটা আৰু কেইকেইটা মোহৰত মই সকলোকে উলিয়াই দিব পাৰোঁ। আপুনি মাত্ৰ পাৰ্মিশ্যনটো দিব লাগে। কিহৰ পাৰ্মিশ্যন? পাতি চালনা, পাতি চালনা কৈ মই চব উলিয়াই দিম। আপুনি মাত্ৰ পাৰ্মিশ্যনটো দিয়ক, মই ছাৰক ক'ব মোৰ। পাতি চলোৱাৰ পাৰ্মিশ্যন লাগে? পাতি চলোৱাৰ পাৰ্মিশ্যন লাগেতো। মই বাতি চলাব বিচাৰিছিলো, মেডামে উল্টাই মুখহে চলাই দিলে। আজি দি যোৱা চিঠিখন আৰু খাতনিয়াৰ নাইকিয়া হোৱা এই গোটেই কথাখিনিৰ মাজত এটা লিংক আছে। ছাৰ, মানুহজন জীয়াই আছেনে, ঘূৰি আহিবনে, ক'ত বা আছে, কি বা খাইছে? প্ৰভু, মোৰ হীৰৰ কেন্দ্ৰত উচাই ৰাখিবা। কেকে কোনোবা উপহৰণ কৰিছে, ইহঁতে আহিও যদি মোক ইয়াৰ পৰা উপহৰণ কৰি লৈ যায় তেতিয়া তাৰমানে মই আপোনাৰ ছিকিউৰিটি হৈ ইয়াত বহি থাকিব লাগে। সেইটোৱেইতো, তোৰ চেহেৰাটো তাগৰা না, তই ইয়াতে বহি থাকিলে মোৰ টেনচন ফ্ৰী, ইহঁতে সোমাবা হা নাপাব, তেতিয়া মোৰ লাইফ ছেফ। বাকলি ছোৱালী মানুহ এজনী ভৰসাত আপুনি ভিতৰত ডিউটি মাৰি থাকিব, লাজ নালাগে আপোনাৰ? তাত মেখেলা পিন্ধাকে যাওক। সুভাষদাৰ নামবিলাক কেনে ধুনীয়া হয়। এই ৰাতি হ'ল আকৌ কোন আহে? কিডনেপাৰো হ'ব পাৰে। দুৱাৰ খোলা আছে। আরে
দুয়ার খোলা মানুহ তো কত গল স্ত্রীলিঙ্গ বাবি নিরাপত্তা দিয়েছে আগতে বসুন মানে কথাটো কি হয়েছে জানা আরে কি খে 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 হাই মরছা অসমীয়া ব্যাকরণে হলাই পেলালে মই না হাই কি কইম বাৰু হাই লাভ নাই এ বেঞ্চ পাৰি দিছো ইয়াত আরামত বহি ডিউটি কৰি থাক না ইয়াত কি ডিউটি কৰিব লাগে মই মই ভিতৰত থাকিম তই ইয়াতে বহি ডিউটি কৰি থাক ও আচ্ছা মই ইয়াত কষ্টত বহি ডিউটি পাই থাকিম আৰু আপুনি ভিতৰত আরামত ডিউটি পাই দিব মই আরামত না থাকো নহয় ভিতৰত মই ডিউটি কৰি থাকিম তই ইয়াতে বহি ডিউটি কৰি থাক বহি থাকলি মোৰ টেনচন ফ্রি ইহতে সোমাবা হা নাপাব তেতিয়া মোৰ লাইফ সেফ ছোৱালী মানুহ এজনী ভৰসাত আপুনি ভিতৰত ডিউটি মাৰি থাকিব লাজ নালাগে আপোনাৰ মেখেলা পিন্ধকে যাওক অহ আপুনিতো বড় মানুহ ঘৰত চাগে মেখেলা নাই বুকুত দখনা মাৰি থাককে যাওক বদমাছ ছোৱালীটো কি দখনা পিন্ধা কথা কৈ গেলে মোক এই ইমানকে হাইবৰ কাৰণে তোৰ কি কি হলো আৰে আপুনি যিটো কথা কৈছে হাঁহিবই লাগিব নকে থাকিব নোৱাৰি এনেই ঘৰৰ পৰা মানুহ এটা নাইকিয়া হৈ আছে মাথা গৰম হৈ আছে টেনচনত সেইকাৰণে হাতত আকৌ লাঠি ডাল আছে ঐ সেই টেনচনৰ কাৰণে হাতত লাঠি লৈ থাকিব লাগে অ'তো যদি মোক কোনোবা অপহৰণ কৰিব আহে এই লাঠিৰে মাৰি মাথা ফালি পেলাম এনে একেবাৰে তাক কোনোবাই অপহৰণ কৰিবলৈ আহিব আৰে যোৱাই কোনে অপহৰণ কৰিলে তাকেইটো ভাবিছো মানুহজন বা ক'ত আছে কি বা খাইছে ক'ত বা কি কৰি আছে কিবা এটা কৰচোন দাদা হ্যালো এই নম্বরটো নাই ম্যাডাম আমি এই নম্বর কোনো লোকেশন ট্রেক করব পারা নাই এটো স্যাটেলাইট ফোন হয় আর আমার ফালৰ পৰা কল করার কোনো অপশন নাই আকৌ এবার ফোন আহিলে আমি ট্রেক করব পাৰিম কিন্তু কেতিয়া ফোন আহে তালৈ আমি বাট চাব লাগিব তেওঁলোকে তাৰমানে স্যাটেলাইট ফোন ইউজ কৰিছে খাৰঘৰীয়া It is strong racket. Yes, ma'am. Hey, Kobina na ka ka. Kobina na ka. Kom. Ka. Mool jagat kya hai sili ka. Hai ya, ay ya, no shaga na ma. Hey, ye bur kar munna to kaisa. Ma, guri puri ekini palu hi. Nijay gom ne pao. Hey, ta kun ka.
তোর চকু উলিয়া নিম, তুই কোন ক? তাৰমানে তহঁত পুলিচ? বেহাৰবাৰী আউটপোষ্ট সহযোগ কৰিলে আইটেক্স ডেজলাৰ ৰিয়েল কস্মেটিক্স ফৰ ৰিয়েল পিপল।